নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকক এটা ভাল খবৰ দিবলৈ ওলাইছোঁ, যিটো হৈছে লখিমপুৰ মেডিকেল কলেজৰ ৰিজাল্টৰ সন্দৰ্ভত। যিহেতু এটা জব পৰ্টেল ছাইটৰ পৰা এটা ন'টিফিকেশ্যন পাইছোঁ যে ৰিজাল্টটো আপোনালোকৰ আজি মানে 13/9/2022 ঘোষণা কৰা হ'ব। আৰু আপোনালোকে ৱেবছাইটটো ভিজিট কৰি থাকক, যিসকলে এক্সামটোত ভালদৰে দিছিলে। আৰু নিশ্চয় যদি ডেটটো সঁচা হয় তেনেহ'লে আপোনালোকে আজি দিনটোৰ ভিতৰতে ৰিজাল্টটো পাব আপোনালোকৰ। আৰু আপোনালোকৰ ৰিজাল্ট ভাল হওক তাৰে কামনাৰে। ধন্যবাদ।